নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো যিসকল চাকৰি প্ৰাৰ্থী তেওঁলোকৰ বাবে আৰু এটা নতুন ভাল খবৰ আহিছে বিশেষকৈ নৰ্থ ইষ্ট ফৰেইণ্টাৰ ৰেলৱেত এপ্ৰেন্টিছৰ 5636টা পোষ্ট খালী হৈছে গতিকে এই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেনেকৈ কৰিব সেই সম্পৰ্কে আমি সবিশেষ আজি ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছো নৰ্থ ইষ্ট ফৰেইণ্টাৰ ৰেলৱে ৰিক্ৰুটমেণ্ট 2022ত আপোনালোকে চাওক এখন নটিফিকেশ্যন ৰিলিজ কৰা হৈছে যিখন নটিফিকেশ্যন NFR India railways.gov.in ৰ জৰিয়তে এই নটিফিকেশ্যন ঘোষণা কৰা হৈছে বিশেষকৈ বিহাৰ আৰু অসমৰ যিসকল ক্যান্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব অৰ্গেনাইজেশ্যন আপোনালোকে চাওক নৰ্থ ইষ্ট ফৰেইণ্টাৰ ৰেলৱে জোন আহিলে নৰ্থ ইষ্ট ফৰেইণ্টাৰ ৰেলৱেৰ পোষ্ট ডিটেইলছ হ'ল এক্ট এপ্ৰেন্টিছ আৰু টোটেল ভেকেন্সিজ 5636টা Salary hole as per Northeast Foreigner Railway norms. Job location ahile Bihar, West Bengal, Assam. Aru apply mode hole online. Etia apnaloke official website to loi lok nfr.indiarailways.gov.in. Kot kiman vacancy ase apnaloke sao. Katiharat ase 919 ta. Alipurdurot ase 522, Rongiat ase 551 ta. লামডিঙত আছে 1140 টা তিনচুকিয়াত আছে 547 টা নিউ বঙাইগাঁও ওয়ার্কশপত আছে 1110 টা ডিব্ৰুগড় ওয়ার্কশপত আছে 847 টা এতিয়া ট্ৰেড ওয়াইজ আপোনালোকে পোষ্ট বিলাক চাও মেচিনিষ্টৰ আছে 257 টা ওয়েল্ডাৰৰ 620 টা আৰু ফিটাৰৰ 115 টা ডিজেল মেকানিকৰ আছে 400 ইলেক্ট্ৰিচিয়ান 1261 টা ৰেফ্ৰিজাৰেটৰ এণ্ড এসি মেকানিক আছে 275 টা ইলেক্ট্ৰিচিয়ান আছে 215 টা নেক্সট আহিলে লাইনমেনৰ 136 টা ইনফৰমেশন টেকনলজি আছে 340 টা কাৰ্পেন্টাৰৰ 235 টা প্লাম্বাৰৰ 65 টা মেছনৰ আছে 356 টা পেইন্টাৰৰ 253 টা ফিটাৰ ষ্ট্ৰাকচাৰেলৰ 30 টা মেচিনিষ্টৰ আছে 48 টা টুমাৰৰ আছে 30 টা এতিয়া আপোনালোকে কেনেকৈ এলিজিবিলিটি কি লাগিব চাওক 10 to 12 পাছ হলে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ ITI সাৰ্টিফিকেট লাগিব এজ লিমিট চাও 15 বছৰৰ পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব এতিয়া ইয়াত এজ ৰিলেক্সেশনো থাকিব যেহেতু OBC ক্যান্ডিডেটৰ ক্ষেত্ৰত 3 বছৰ SC ST ক্যান্ডিডেটৰ ভিতৰত 5 বছৰ আৰু PWD ক্যান্ডিডেটৰ 10 বছৰ এজ ৰিলেক্সেশন থাকিব এপ্লিকেশন ফিজ চাওক SC ST PWD আৰু ওমেন ক্যান্ডিডেটৰ এপ্লিকেশন ফিজ নাই অল আদাৰ ক্যান্ডিডেট সেইবিলাকৰ 100 रुपीस আৰু মোড অফ পেমেন্ট হ'ল অনলাইন অৰ্থাৎ অনলাইন মেথডত আপোনালোকে পে কৰিব লাগিব ইয়াৰ পাছত আহিল আপোনালোকে কেনেকৈ এপ্লাই কৰিব যেহেতু এপ্লাই কৰিবৰ বাবে আপোনালোকে অনলাইন কৰিবই লাগিব গতিকে অনলাইন কৰিবলৈ যাওঁতে আপোনালোকে যেটো ওয়েবসাইট ৰেলৱে ৰিক্ৰুটমেন্টৰ যেটো ওয়েবসাইট nfr.indiarailways.gov.in ত গৈ আপোনালোকে এপ্লাই কৰিব আৰু এপ্লিকেশন ইতিমধ্যে 1 তাৰিখৰ পৰা গ্ৰহণ কৰা হৈছে অৰ্থাৎ অনলাইন এপ্লিকেশন মুড ষ্টাৰ্ট হৈছে 1/6/2022 আৰু লাষ্ট ডেট হ'ল 30 জুন যদি আপোনালোকে এই পোষ্টসমূহৰ সবিশেষ তথ্য জানিব খোজে তেতিয়া হলে ডেসক্ৰিপচন বক্সত মই লিংক দিছো অফিচিয়েল নটিফিকেশন খন আপোনালোকে তাতে গৈ চাই ল'ব পাৰিব আৰু তাতে আপোনালোকে এপ্লিকেশনৰ কৰিবৰ বাবে যেটো লিংক হেতু পাব গতিকে আজিলৈ ইমানেই যদি ভিডিওটোৰ পৰা উপকৃত হৈছে তেতিয়া হলে কমেন্ট কৰি জনাব ধন্যবাদ